गोलाघाटर मेक्सिमाम কলেজৰ মানে মেক্সিমাম ছাত্র ছাত্রী গোলাঘাটৰ কিনিহে আমি চাব পৰা হৈছে যিমানখিনি ইনফৰমেশ্যন লৈছো তাৰ পৰা আমি এটা কথা দেখিছো যে মেইনলি ফিজিক্স আৰু কেমেষ্ট্ৰি ঠিক আছে মেইনলি ফিজিক্স আৰু কেমেষ্ট্ৰি দেখিছো প্ৰেক্টিকেলৰ যেটো মার্কস প্ৰেক্টিকেলৰ মার্কস টোটেলকে 30 ঠিক আছে আৰু থিয়ৰি ফিজিক্স আৰু কেমেষ্ট্ৰি দুইটাতে থিয়ৰি হওক বা প্ৰেক্টিকেল প্ৰেক্টিকেল 30 থাকে আৰু থিয়ৰি থাকে 70 তোমালোকে যদি ভালকে মন কৰা মেক্সিমাম ছাত্র ছাত্রী হবলৈ বেছিভাগ ছাত্র ছাত্রী হবলৈ এই 30 টোৰ ওপৰত গুৰুত্ব দিছিলে थियोरिटिकल पार्ट चुनाव कब प्राय 90% स्टूडेंट फेल কব গলে এটো কব আছে যে বহুতে ইমান ফেল কৰিছে নে হয় মার্কশিট খন চালে গম পোৱা যাব 90% স্টুডেন্ট থিয়ৰি ফেল কৰিছে ফিজিক্স এ হওক কেমেষ্ট্ৰি হওক এনেকুৱা দেখিছো কিছুমান স্টুডেন্টে থিয়ৰি 8 পাইছে কিন্তু প্ৰেক্টিকেলৰ মার্কস কিন্তু 30 পাইছে তাৰমানে আমাৰ কি হৈ গ'ল মানে আমি মানে এনেকুৱাকে ভাবিলো যে আমি অকল প্ৰেক্টিকেলেই আমাক চলাই দিব নেকি আমি থিয়ৰিটো ধৰি লৈছো তোমালোকে ঠিক আছে প্ৰেক্টিকেলটো কষ্ট কৰিবই লাগিব প্ৰেক্টিকেলৰ কাৰণে পঢ়া কিন্তু লগত থিয়ৰিটোও পঢ়া प्रेक्टिकल मार्क्स लगे थियोरी बद दिया तुम लोग गई पे एने मार्क्स बार थियोरी बार पाए प्रेक्टिकल उन्त्रीस पाए देखी থিওরি তোমার 16 পাইছে প্র্যাকটিক্যাল 30 পাইছে এনেকুৱা হৈছে এটো 18 পাইছে কিন্তু প্র্যাকটিক্যাল 30 পাইছে ভাল কথা প্র্যাকটিক্যাল 30 পোৱাটো একো না ভাল এটো খুব ভাল কথা কিন্তু কথাটো হল যে তোমালোকে থিওরিটো কি বাদ দিছা থিওরিটো লাগিব থিওরি নহাকে তোমালোকে পাস কৰিব নোৱাৰা গেস মার্ক দিব লাগে হৈছে এবাৰ ম্যাক্সিমাম পাস কৰাই দিছে গেস মার্ক দিলে গতিকে সেইটো ইম্পর্টেন্ট কথা যে তোমালোকে এইখিনি চাবা যে আসলে অকল প্ৰেক্টিকেল মার্কস উপরে আমি লাগি থাকিম তেনেকুৱা ধরনের কথা নহয় এটা এই থিওরি পার্টটোর কারণে তোমালোকে থিওরি খিনি ভালকে পড়িব লাগিব এনে আর যেনবা ক্লাস টিউশন অহা যোৱা কৰি আমাৰ যতেই নহওক তোমালোকে যতেই ক্লাস নলয় সেইটো তোমালোকৰ পার্সোনাল কথা কিন্তু এনেকুৱা নহয় যে তোমালোকে অকল স্কুল বা কলেজ অকল তোমালোকে প্ৰেক্টিকেল মার্কসটোর কারণে গৈছা বা টিউশন তোমালোকে অকল প্ৰেক্টিকেল মার্কসটোর কারণে গৈছা এনেকুৱা ধৰণৰ হ'ব নালাগে আসলে গতিকে তোমালোকে কি কৰিবা ঘৰতে হওক যতে নহওক তোমালোকে নিজে ইণ্ডিভিজুৱেলি কিতাপ পঢ়া ৰেফাৰেন্স পঢ়া ধুনীয়া ভাল ভাল কিতাপ আছে প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন চোৱা থিয়ৰিটো ভাল কৰা থিয়ৰিটো তোমালোকে এটলিষ্ট যদি তোমালোকে মই বহুত বেছি নালাগে মই যিটো এইখিনি লিখিছো এইখিনি মিছা কথা নহয় এইখিনি সঁচা কথা তোমালোকে এটলিষ্ট নালাগে 70 ভিতৰত ইমান এম পাঁচটো কৰিব লাগে এটলিষ্ট যদি 70 ভিতৰত 30 তোমালোকে থিয়ৰিত পোৱা প্ৰেক্টিকেলত যদি তোমালোকক ধৰা এইটো 30 দিব কাৰণ তোমালোকে কষ্ট কৰাই টোটেলটো 60% এটা আহে এইটো মই মিনিমাম লৈছো আৰু যিসকলে ভাল হব লাগে যোনে অকণ বেছিকে পঢ়া তেওঁলোকে যদি ধৰা থিয়ৰিটো অলপ কষ্ট কৰি 45 বা 50 ভিতৰত মাৰ্কছ আহে আৰু যদি প্ৰেক্টিকেলটো তোমালোকৰ 30 পোৱা তেতিয়া তোমালোকৰ কিমান হব যদি মই 45 ধৰো এইটো 75 যদি 50 ধৰো তেতিয়াহ'লে এইটো লেটাৰ মাৰ্কছ হয় নহয় কিন্তু এনেকুৱা মই যিমানখিনি চাইছো মানে গোটেই গোলাঘাটখনৰ মেক্সিমাম ষ্টুডেণ্টৰ এই লেটাৰ এই 80 মাৰ্কছটো খুব কম ষ্টুডেণ্টেহে পাইছে কারণ তার এটাই কারণ সবই প্রেকটিক্যাল প্রেকটিক্যাল কৰি আছে কিন্তু থিওরি মার্কস নাই গতিকে তোমালোকে এটা গুরুত্ব দিয়া যে থিওরিটো আমি ভালকে পঢ়ো প্রেকটিক্যাল মার্কস এনেও পাবা 25 মিনিমাম তো 25-26 ভালকে পড়লে ইমানখিনি পাবাই আর তোমালোকে যেহেতু ডেফিনেটলি কষ্ট কৰিছা ন গতিকে থিওরিটো কষ্ট কৰা মই কৈছো যে প্রেকটিক্যালটো কষ্ট কৰা লগতে সমানে তাতকে ডাবল থিওরিত কষ্ট কৰা এটলিস্ট 70 মিনিট তোমালোকে ভালকে যদি পঢ়া হয় 60 আপ যদি আনিব পাৰা তেতিয়া তোমালোকে 90% এনেও ৰাখিব পাৰিবা গতিকে এইখিনি কথা তোমালোকে অকণমান মনত ৰাখি ল'বা অকল মানে এটা ডিৰেকচনতে গৈ মানে অকল এটা বস্তুতে গুৰুত্ব দি থাকিলে তোমালোকৰ কিন্তু দিগদাৰ হ'ব এইখিনি সঁচা কথা তোমালোকে গোটেইখিনি কথা এনালাইচিছ নিজে কৰা হ'লেও তোমালোকক মই এবাৰ মনত পেলাইছো কথাটো।